সকলোকে স্বাগতম জনাইছোঁ। এইটো কোমোৰা জালি লৈছোঁ আৰু বুটৰ দালি 1 কাপ 1 ঘণ্টাৰ আগতে তিয়াই ৰাখিছিলোঁ। এতিয়া মগু দালি 1 কাপ দি লৈ ভালদৰে ধুই লৈছোঁ আৰু এইখিনি কুকাৰত বইল কৰি ল'ম। এতিয়া ইয়াত তেজপাত এখিলা, মিডিয়াম সাইজত কাটি লোৱা কোমোৰা এফাল, বিলাহী এটা, পিঁয়াজ এটা, কেইফুটামান নহৰু, সোৱাদ অনুসৰি নিমখ, ৰংগুড়া আৰু পৰিমাণ অনুযায়ী পানী দি লৈছোঁ। এতিয়া এইখিনি বইল কৰি ল'ম। মিডিয়াম ফ্লেমত 3টা চিটি মাৰিবলৈ দিছোঁ। দাইলখিনি বইল হয় মানে এটা পেষ্ট বনাই লৈছোঁ। শুকান নাৰিকলৰ গুড়া 2 চামুচ, এটা শুকান জলকীয়া, কেইটামান কাজু বাদাম, আধা চামুচ ধনিয়া আৰু আধা চামুচ জিৰা দি এটা পেষ্ট বনাই লৈছোঁ। আৰু তেলত ক'লা সৰিয়হ এচামুচ চব গুটি, কেইটামান শুকুৱাই থোৱা নৰসিংহ পাত আৰু এটা পিঁয়াজ, লগতে এটা শুকান জলকীয়া দি লৈছোঁ। পিঁয়াজখিনি ভাজি হোৱাৰ পাছতে বইল কৰি ৰখা দাইলখিনি দি লৈছোঁ আৰু লগতে পিচি ৰখা নাৰিকল আৰু বাদামখিনিও দি দিছোঁ আৰু গোটেইখিনি ভালদৰে মিলাই লৈ অলপ সময় উতলিবলৈ দিছোঁ। ফ্ৰেছ নাৰিকলটো দিলে খাবলৈ বেছি ভাল হয়। মোৰ ওচৰত নাছিল কাৰণে শুকান নাৰিকলৰ গুড়া দিছোঁ আৰু সেইকাৰণে কাজু বাদামো দি দিছোঁ। ফ্ৰেছ নাৰিকল হ'লে কাজু বাদামটো নিদিলেও খাবলৈ বিৰাটেই ভাল লগা হয়। আৰু এইখিনি নমোৱাৰ আগে আগে কেইটামান ধনিয়া পাত দি লৈছোঁ। এই চব্জিখন খাবলৈ বিৰাটেই সোৱাদ লগা হয়। আপোনালোকে বনাই খাই চালে গম পাব, যদি আগতে বনাই খোৱা নাছিলে। আৰু ৰেচিপিটো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব। ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ।